জনাইছো আপোনালোকে চাই আছে প্ৰাইম টাইম 18 আৰু এই মুহূৰ্তত আছে এটা ব্ৰেকিং নিউজ। ধুবুৰীত টেট শিক্ষয়িত্ৰীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হৈছে। আমি আপোনালোকক জনাব খুজিছোঁ, ধুবুৰীত গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছে একাংশ ৰাইজে এগৰাকী টেট শিক্ষয়িত্ৰীক। ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হৈছে টেট শিক্ষয়িত্ৰীগৰাকী। বিদ্যালয়ৰ ভিতৰতে শিক্ষয়িত্ৰীগৰাকীক আক্ৰমণ কৰিছে একাংশ লোকে। আহত টেট শিক্ষয়িত্ৰীগৰাকী তাজমিন বেগম বুলি জানিব পৰা গৈছে। ধুবুৰীৰ আদাবাৰী MV স্কুলত এই ঘটনা সংঘটিত হৈছে। ইউনিট টেষ্ট পৰীক্ষাত নকল ধৰাৰ বাবে এগৰাকী শিক্ষয়িত্ৰীক এইধৰণে প্ৰহাৰ কৰা হৈছে। আপোনালোকে এই দৃশ্য নিশ্চয় মন কৰিছে, নকল ধৰিছিল শিক্ষয়িত্ৰীগৰাকীয়ে, তাৰপিছতে তেখেতক প্ৰহাৰ কৰা হৈছে। আৰু এই দৃশ্য আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ। কি ধৰণৰ এক পৰিৱেশৰ সূচনা হৈছিল, যদি সম্ভৱ হয় সেই দৃশ্য পুনৰ মই দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে প্ৰত্যক্ষ কৰিছে এখন বিদ্যালয়ৰ ভিতৰত একাংশ ৰাইজ আহি এগৰাকী শিক্ষয়িত্ৰীক আক্ৰমণ কৰিছে। টেট শিক্ষক শিক্ষয়িত্ৰীৰ নিৰাপত্তাৰ প্ৰসংগ বহুবাৰ উত্থাপন হৈছে। তাৰ মাজতে ধুবুৰীৰ আদাবাৰীত এখন MV স্কুলত ইউনিট টেষ্ট পৰীক্ষাত এই ধৰণৰ যি ঘটনা সংঘটিত হৈছে, সকলোৰে চকু কপালত তুলিছে। একে সময়তে প্ৰশ্ন উত্থাপন হৈছে টেট শিক্ষক শিক্ষয়িত্ৰীৰ নিৰাপত্তাক লৈ। আপোনালোকক আমি দেখুৱাই আছোঁ, যত্ন কৰিছোঁ ধুবুৰীৰ সেই বিশেষ ঘটনাটোৰ দৃশ্য দেখুওৱাৰ অৰ্থে। একাংশ উত্তেজিত জনতা আৰু তেওঁলোকে আক্ৰমণ কৰিছে এগৰাকী টেট শিক্ষয়িত্ৰীক। টেট শিক্ষয়িত্ৰীগৰাকীৰ দুখ এটাই, তেওঁ ধৰিছিল নকল। নকল ধৰাৰ বাবে এখন MV স্কুললৈ গৈ একাংশ ৰাইজে আক্ৰমণ কৰিছে টেট শিক্ষয়িত্ৰীগৰাকীক। তেখেতৰ নাক ভাঙিছে, আপোনালোকক আমি দেখুৱাবলৈ যত্ন কৰিছোঁ, ৰক্তাক্ত হৈছে। সেই দৃশ্য আমি আপোনালোকক যিমান পাৰোঁ সম্পাদিত ৰূপতহে দেখুৱাবলৈ যত্ন কৰিছোঁ। কিন্তু এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে অঞ্চলজুৰি, আৰু টেট শিক্ষক শিক্ষয়িত্ৰীৰ নিৰাপত্তাৰ প্ৰসংগটো পুনৰ আহিছে। জ্যোতিময় চক্ৰৱৰ্তী যদি এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে, মই ধুবুৰীৰ ব্যুৰো চিফ জ্যোতিময় চক্ৰৱৰ্তীৰ সৈতে এই ঘটনাৰ সবিশেষ জানিবলৈ যোগাযোগ কৰিব বিচাৰিছোঁ। আৰু এই মুহূৰ্তত আমাৰ সৈতে যিহেতু জ্যোতিময় চক্ৰৱৰ্তী সংযুক্ত হৈ আছে, জ্যোতিময় আপোনাৰ কাষলৈ আহিছোঁ। এগৰাকী শিক্ষয়িত্ৰীক আক্ৰমণ কৰা হৈছে এখন MV স্কুলত, ঘটনাৰ সবিশেষ আপুনি কিদৰে লাভ কৰিছে? হয়, নিশ্চয়কৈ ৰাজদ্বীপ, যথেষ্ট জঘন্য ঘটনা বুলি ক'ব লাগিব। 20 তাৰিখত এটা পৰীক্ষা হৈছিল, ক্লাছ 7ৰ ছ'চিয়েল ষ্টাডিজ পৰীক্ষা আছিল আৰু ক্লাছ 8ৰ বিজ্ঞানৰ পৰীক্ষা আছিল। এই পৰীক্ষাৰ দিনা ইউনিট টেষ্টৰ এটা পৰীক্ষা আছিল। পৰীক্ষাৰ দিনা শিক্ষয়িত্ৰীগৰাকীয়ে উপায় অৱলম্বন কৰা নকল কৰা ছাত্ৰ ছাত্ৰীক নকল ধৰিছিলে। আৰু তাৰপিছতে আজি 24 তাৰিখে এই শিক্ষকক আক্ৰমণ কৰি বিদ্যালয়ৰ ভিতৰত আহি অভিভাৱকে আক্ৰমণ কৰা ঘটনা কিন্তু সমগ্ৰ অঞ্চলত যথেষ্ট চৰ্চা হৈছে বুলি, কাৰণ এটা জঘন্য ঘটনা বুলি এক কথা ক'ব লাগিব। এগৰাকী মহিলা শিক্ষয়িত্ৰীকে এনেকে আহি কেৱল মাত্ৰ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ ভালৰ কাৰণে তেওঁ যি কাম কৰিব গৈছিল, তাৰ কাৰণে অভিভাৱক এনে আক্ৰমণ কৰা ঘটনাই সমগ্ৰ অঞ্চলত কিন্তু যথেষ্ট নিন্দা হৈছে। ইতিমধ্যে সমগ্ৰ ঘটনাত আৰক্ষীয়ে হস্তক্ষেপ কৰিছে, এজন লোকক আটক কৰা হৈছে। ধুবুৰী চহৰৰ আৰক্ষীয়ে ইতিমধ্যে এজন মানুহক আটক কৰি আনিছে আৰু মহিলাগৰাকীক বিদ্যালয়ৰ পৰা উদ্ধাৰ কৰি আনি যি মেডিকেল ট্ৰিটমেণ্ট দিব লাগে সেই ট্ৰিটমেণ্ট দিয়া হৈছে। আৰু এই বৰ্তমানে প্ৰাথমিক পৰ্যায়ত আছে তদন্ত, হয়তো আৰু সময় গ'লে হয়তো আৰু কেইবাজনো ব্যক্তি এই সমগ্ৰ ঘটনাত গ্ৰেপ্তাৰ হ'ব পাৰে। কিন্তু ৰাজীৱ, গুৰুত্বপূৰ্ণ কথা এটা, বিদ্যালয়ত পুৰুষ শিক্ষকো যথেষ্ট পৰিমাণে আছিল, বিদ্যালয়খন যথেষ্ট শিক্ষক আছে। পুৰুষ শিক্ষকৰ সন্মুখত মহিলা শিক্ষয়িত্ৰী এগৰাকী এনেকৈ প্ৰহাৰ কৰা ঘটনাই কিন্তু যথেষ্ট আচলতে সমগ্ৰ ঘটনা যে শিক্ষকসকলৰ যে ইয়াৰ উচতনি দিয়া আছিল অভিভাৱকৰ, যদি মই একাংশ স্থানীয় শিক্ষক, বিশেষকৈ পুৰুষ শিক্ষক যিসকল আছিল এই মহিলা শিক্ষকগৰাকীৰ, তেওঁলোক আছিল সহকৰ্মী, তেওঁলোকেও আক্ৰমণৰ কাৰণে উচতনি দিছিল বুলি একাংশই ক'ব খোজে। মই এই মহিলাগৰাকী যিগৰাকী শিক্ষক আছে বা শিক্ষয়িত্ৰী যিগৰাকী আছে, তেখেতৰ ঘৰ ক'ত, তেখেত সেই স্থানৰ নে আন কোনো স্থানৰ পৰা গৈ তেখেতে চাকৰি কৰি আছিল? ৰাজীৱ, ক'ব লাগিব তেওঁৰ ঘৰ যদি কোৱা যায়, বিবাহসূত্ৰে তেওঁৰ ঘৰ ধুবুৰী জিলাতে, বৰ্তমানে ওচৰতে বুলি ক'ব লাগিব, কিন্তু তেওঁ আচলতে বাহিৰৰ, বিবাহসূত্ৰে ধুবুৰী তেওঁ বৰ্তমানে স্থায়ীভাৱে বসবাস কৰে। কিন্তু যি পুৰুষসকলক উচতনি দিছে, এই উচতনিৰ কথা মহিলাগৰাকী ইতিমধ্যে উল্লেখ কৰিছে। তেওঁ যিখন এজাহাৰ দাখিল কৰিছে আৰক্ষীৰ ওচৰত, তাত দুজনকে পুৰুষ শিক্ষক এই সমগ্ৰ ঘটনাৰ উচতনি দিয়া বুলি তেওঁ উল্লেখ কৰিছে। আৰু এই সমগ্ৰ ঘটনা কিন্তু এটা ৰাজনীতিকৰণ ইতিমধ্যে হৈ গৈছে ৰাজদ্বীপ। ক'ব লাগিব যে মহিলা শিক্ষকগৰাকী যিহেতু তেওঁৰ স্বামীয়ে BJP দলৰ লগত যুক্ত আৰু পুৰুষ শিক্ষকসকল কংগ্ৰেছৰ লগত যুক্ত, এই সমগ্ৰ ঘটনা বৰ্তমানে এক ৰাজনীতিকৰণ হোৱা বুলিও স্থানীয় ৰাইজে ক'ব বিচাৰে। কিন্তু যিমানেই যি নহওক লাগে জ্যোতিৰ্ময়, এগৰাকী শিক্ষয়িত্ৰীক আক্ৰমণ কৰা হৈছে, টেট শিক্ষক শিক্ষয়িত্ৰীৰ নিৰাপত্তাৰ প্ৰসংগটো বাৰম্বাৰ উত্থাপন হৈ আহিছে
এই লৈ তেওঁলোকে আন্দোলন ইত্যাদিও কৰিছে। তেওঁলোকে চৰকাৰৰ ওচৰলৈ বহুবাৰ তেওঁলোকে এই সমগ্র বিষয়টোক লৈ গৈছে, তেওঁলোকৰ নিৰাপত্তা যে প্ৰদান কৰিব লাগে। আৰু এইবাৰ মহিলা শিক্ষয়িত্ৰী এগৰাকীক এনেধৰণে একাংশ স্থানীয় লোকে আক্ৰমণ কৰিছে, তাৰ লগতে আমি যি তথ্য লাভ কৰিছোঁ, অৱশ্যে এয়া কিমান সঁচা কিমান মিছা আপুনি জানিব, যে একাংশ ছাত্ৰ ছাত্ৰীয়ে আক্ৰমণৰ লক্ষ্য কৰি লৈছিল বুলি শুনিবলৈ পাইছোঁ, এই কথাখিনি কিমান সঁচা? আসলে সমগ্র ঘটনাটো যেতিয়া সংঘটিত হয়েছে, মানুষখিনি সুমাই পড়েছিল অফিস রুমের ভিতর বিদ্যালয়খনের, আর তার যথেষ্ট সংখ্যক ছাত্র ছাত্রী কিন্তু উপস্থিত না থাকলে, তার অভিভাবক সকল আছিল আর স্থানীয় কিছু উদ্ভণ্ড যুবকও তাদের আসিল, এই সমগ্রটা উচতাইছিল, আর এই সমগ্র উচতনির ফলতে এনেকা একটা কাণ্ড হয়েছে। কোনো লোক গ্রেপ্তার হয়েছে এতিয়ালে? কোনো লোক গ্রেপ্তার হয়েছে? হয়, এজন লোকক ইতিমধ্যে ধুবুরী আরক্ষী আটক করেছে, আর এই সমগ্র কথা বর্তমানে তদন্ত করে আছে। ধুবুরী জেলা অতিরিক্ত আরক্ষী অধীক্ষকে নিজে এই সমগ্র ঘটনাস্থলে উপস্থিত হয়েছে, আর এই সমগ্র ঘটনা বর্তমানে তদন্ত অব্যাহত রাখিছে। ধন্যবাদ জানাইছো জ্যোতিময় চক্রবর্তী। এই আছে জ্যোতিময় চক্রবর্তী, আমার ধুবুরীর বিউরো চিফ। আর জ্যোতিময় জানাইছে যে শিক্ষয়িত্রীক আক্রমণ করা এগারীক আটক করা হয়েছে, কিন্তু বহু লোক আছিল তেওঁলোকে আক্রমণ হানিছিল, আর শিক্ষয়িত্রীগার নাক ভাঙি গৈছিল, রক্তাক্ত হয়েছিল। সেই মুহূর্তত আপনাদের আমি যেহেতু ফটো দেখাব নো, সম্পাদিত রূপত দেখাবলে যত্ন করে আছো, কিন্তু টেট শিক্ষক শিক্ষয়িত্রীর নিরাপত্তার প্রসঙ্গটা পুনর্বার আজি উত্থাপন হয়েছে, প্রশ্ন উত্থাপন হয়েছে তেওঁলোকৰ নিরাপত্তাক লৈ। নকল ধরার কারণেই শিক্ষক শিক্ষয়িত্রীক আক্রমণ করা, এয়া কেনে লোক, কেনে সহকারী শিক্ষক যিসকলে যোগাইছিল উচতনি? আমি আপনাদের দেখাবলে যত্ন করে আছো, যেহেতু আমার হাতত যিসমূহ দৃশ্য মজুত আছে সেয়া আমি আপনাদের দেখাবলে যত্ন করেছো। শিক্ষয়িত্রীগীক আক্রমণ করার এই দৃশ্য আপনাদের চাওক, যে যথেষ্ট সংখ্যক লোক উপস্থিত আছিল, অভিভাবক উপস্থিত আছিল, আর তার মাজতে তেখেতক কিদরে আক্রমণ করা হয়েছে।